অসমত পুনৰ টেট পৰীক্ষা হ'ব নে নহয় বহুতেই কথাটো জানিব বিচাৰি আছে আৰু শেহতীয়াকৈ যে 8000 শিক্ষকৰ পদ বিলুপ্ত কৰা হৈছে সেই সম্পৰ্কতো বিভিন্ন প্ৰশ্নৰ উদ্ৰেক হৈছে এই সম্পৰ্কত শিক্ষামন্ত্ৰী ডাঙৰীয়াই অৱশেষত টেট পৰীক্ষাৰ সম্পৰ্কত এটা গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে আৰু সেই মন্তব্যটো আপোনালোকক মই পোনপটীয়াকৈ শুনাম যিসকলে টেট পৰীক্ষা দিম বুলি ভাবি আছে সেইসকলৰ কাৰণে খুবেই ভাল কথা যে সেইটো হৈছে যে টেট পৰীক্ষা অনুষ্ঠিত হোৱাটো নিশ্চিত কিন্তু যিহেতু 2022 চনৰ এতিয়া সেই হ'বৰ হৈছেগৈ এইটো সময়ত আৰু টেট পৰীক্ষা হোৱাৰ সময় নাই আমি আমাৰ চেনেলৰ যোগেদি আপোনালোকক জনাইছিলোঁ যে টেট পৰীক্ষা 2022 চনত নহয় কিন্তু শিক্ষামন্ত্ৰী ডাঙৰীয়াই টেট পৰীক্ষা কেতিয়া হ'ব বা কিবা সিদ্ধান্ত হৈছে নেকি এনেধৰণৰ সাংবাদিকে সোধা প্ৰশ্নৰ উত্তৰত টেট পৰীক্ষা অসম চৰকাৰে পাতিব কিন্তু সিদ্ধান্ত কৰা নাই কি তাৰিখে হ'ব কি মাহত হ'ব কিন্তু টেট পৰীক্ষা যে হ'ব সেই কথাটো তেখেতে স্পষ্টভাৱে জনাইছে গতিকে এই ভিডিঅ'টোত মই শিক্ষামন্ত্ৰী ডাঙৰীয়াৰ যি বক্তব্য সেই বক্তব্যখিনি আপোনালোকক শুনাই দিম আৰু আপোনালোক নিশ্চিত হৈ থাকক যে টেট পৰীক্ষা অসমত হোৱাটো 100% নিশ্চিত এতিয়া সেই পৰীক্ষাটো আমাৰ মতে 2023 চনত হ'ব আৰু 2023 চনৰ কি মাহত হ'ব এই মুহূৰ্তত ক'ব নোৱাৰি যদিও সোনকালে হোৱাৰ সম্ভাৱনা আছে মানে প্ৰথম ছমাহৰ ভিতৰতে হোৱাৰ সম্ভাৱনা আছে আৰু যিসকলে টেট পৰীক্ষা দিম বুলি ভাবিছে সেইসকলে পঢ়া শুনা কৰাটো খুব জৰুৰী হ'ব কাৰণ যিকোনো মুহূৰ্তত টেটৰ এটা ইনফৰ্মেশ্যন আহি গ'লে তেতিয়া প্ৰিপেৰেশ্যন কৰিবলৈ সময় নাথাকিব আৰু আগতে যিসকলে টেট পাছ কৰি আছে সেইসকলেও নিজৰ স্ক'ৰটো বঢ়াবলৈ চেষ্টা কৰিব পাৰে অৰ্থাৎ পুনৰ তেওঁলোকে টেট দি তেওঁলোকৰ টেটৰ নম্বৰটো বঢ়াব পাৰে কাৰণ এতিয়া প্ৰতিযোগিতাৰ সময়ত চাকৰিৰ সংখ্যাবোৰ কমি গৈছে আৰু প্ৰাৰ্থী যিহেতু বেছি হৈ গৈছে গতিকে ইয়াতে বহুখিনি বঞ্চিত হোৱাৰ সম্ভাৱনাটো থাকিবই গতিকে যিসকলে টেট পৰীক্ষাত বেছি নম্বৰ পাবলৈ সক্ষম হয় সাধাৰণতে তেওঁলোকে মেধা তালিকাত আহিবলৈও সুবিধা হ'ব এতিয়া ধৰি লওক হায়াৰ ছেকেণ্ডেৰী কাৰোবাৰ নম্বৰ আছে আৰু সেই নম্বৰটোতো হঠাতে বৃদ্ধি কৰিব নোৱাৰি কিন্তু তেওঁলোকৰ হাতত এটাই অপশ্যন আছে যে টেট পৰীক্ষাটো দিলে তেওঁলোকে টেট পৰীক্ষাত নম্বৰ বঢ়াব পাৰিব আৰু তেওঁলোকে চাকৰি এটা পোৱাত সুবিধা হ'ব আৰু কিমানমান খালী পদ চলাব হয়তো আপোনালোকে কিছু কিছু খবৰ গম পাইছে যে 4000 খালী পদ আছে কিন্তু প্ৰকৃততে 4000 এপইণ্টমেণ্ট হ'বনে আৰু এপইণ্টমেণ্ট হ'ব এই সম্পৰ্কে আমাৰ হাতলৈ বিভিন্ন তথ্য আহিছে আপোনালোকক মই পৰৱৰ্তী এটা ভিডিঅ'ত এই সম্পৰ্কে বিতংকৈ জনাম কিন্তু আজিৰ ভিডিঅ'টোত মই মূলতঃ টেট পৰীক্ষা যে পুনৰ নিশ্চিত হ'ব এই কথাটো শিক্ষামন্ত্ৰী ডাঙৰীয়াই শেহতীয়াকৈ ঘোষণা কৰিছে সেই কথাখিনিকে মই আপোনালোকক এতিয়া শুনাই দিওঁ শুনকচোন বাৰু নিশ্চিত হবে টেটটো অনুষ্ঠিত হব কেতিয়া হব কোন হব তার দিন তারিখ ঘোষণা করা আজির তারিখত সম্ভব নহয় কিন্তু টেট অনুষ্ঠিত হব টেট অনুষ্ঠিত হব আপোনালোকে শিক্ষামন্ত্রী ডাঙরের বক্তব্যটো পুনৰ শুনছেন বাৰু নিশ্চিত হবে টেটটো অনুষ্ঠিত হব কেতিয়া হব কোন হব তার দিন তারিখ ঘোষণা করা আজির তারিখত সম্ভব নহয় কিন্তু টেট অনুষ্ঠিত হব টেট অনুষ্ঠিত হব আপোনালোকে নিশ্চয় এতিয়া এই শিক্ষামন্ত্রী ডাঙরিয়ার বক্তব্যের পর নিশ্চিত হল যে টেট পরীক্ষা হওয়াটা নিশ্চিত গতিকে আপোনালোক টেট পৰীক্ষাৰ বাবে এতিয়া সাজু হোৱাৰহে কথা আৰু ইয়াৰ লগতে মই কওঁ যে বৰাক ভেলীলৈ যাওঁতে শিক্ষামন্ত্ৰী ডাঙৰীয়াক সাংবাদিকে প্ৰশ্ন সুধিছিলে আৰু তেতিয়াও স্পষ্টভাৱে কৈছিলে টেট পৰীক্ষা হ'ব বুলি আৰু আমি আমাৰ চেনেলৰ যোগেদি সেই বৰাক ভেলীলৈ যাওঁতে কোৱা কথাখিনিও শুনাইছিলোঁ এতিয়া যিসকলে টেট পৰীক্ষা আৰু নেপাতিব বুলি ভাবি আছিলে তেওঁলোক অন্তত নিশ্চিত হ'ল যে টেট পৰীক্ষা অনুষ্ঠিত হ'ব কিন্তু লগতে এইটো কথাও আপোনালোকে মনত ৰাখক যে
অকল টেট পরীক্ষা হয় নহয় আৰু মানে আকৌ এটা এডভাৰ্টাইজ ওলাব ছেকেণ্ড ফেজেই বলক বা থাৰ্ড ফেজেই বলক মুঠতে আকৌ নিযুক্তিৰ কাৰণে এল পি ইউ পি আৰু হাইস্কুল হায়াৰ ছেকেণ্ডেৰীৰ ক্ষেত্ৰত আকৌ এডভাৰ্টাইজ ওলাব আমাৰ চেনেলৰ যোগেদি শেহতীয়া সকলো ধৰণৰ বা বাতৰি দি থকা হ'ব আপোনালোকে সকলোখিনি ভিডিঅ' চাই থাকিব আৰু বিভিন্ন ইনফৰ্মেশ্যন পাব আৰু আপুনি মনত কি ভাবিছে কমেণ্ট ছেকশ্যনত লিখিব ধন্যবাদ।